মাজুলীৰ তেজস্বিতা বৰুৱাৰ মৃত্যু একমাহ নহতেই কণমানিজনীৰ ওপৰত ঘোৰ অন্যায় কৰা হ'ল। তেজস্বিতা বৰুৱাৰ মৃত্যুৰ পিছতেই পোহৰলৈ আহিছে ন ন তথ্য। তেজস্বিতা বৰুৱাৰ মৃত্যুৰ পিছতেই অন্য এটি বেয়া খবৰ সমগ্ৰ ৰাজ্য কঁপাই তুলিছে। উল্লেখযোগ্য যে মাজুলীৰ কণমানি তেজস্বিতাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ উৎসৱত বৰগীত পৰিৱেশন কৰিবলৈ যাওঁতেই হঠাতে ঢলি পৰে আৰু লগে লগে গড়মূৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। যদিও কিছু সময় পিছতেই মৃত্যু সাৱটিব লগা হয় তেজস্বিতাই। তাৰ পিছতেই সমগ্ৰ অসমবাসীয়ে আৰু পৰিয়ালৰ লোকে দাবী কৰে যে এই মৃত্যু স্বাভাৱিক মৃত্যু নহয়, চিকিৎসকৰ গাফিলতিৰ ফলতেই এই মৃত্যু হয় বুলি উল্লেখ কৰে। এতিয়া পোহৰলৈ আহিছে আন এটি তথ্য। তেজস্বিতাৰ মৃত্যুৰ তদন্ত সাক্ষী দিবলৈ এজনো ব্যক্তি উপস্থিত নহ'ল সাক্ষী প্ৰদান কৰিবলৈ। তেজস্বিতাৰ মৃত্যুৰ তদন্তত সহায় হোৱাকৈ সাক্ষী প্ৰমাণৰ আবাস কৰিছিল অতিৰিক্ত উপায়ুক্ত সঞ্জীৱ কুমাৰ ফুকনে। 9 অক্টোবৰ পৰা 12 অক্টোবৰলৈকে কাৰ্যালয় খোলা অৱস্থাত দিনৰ 12 বজাৰ পৰা 3 বজালৈকে তেজস্বিতাৰ মৃত্যুৰ ঘটনা সাক্ষী প্ৰদানৰ বাবে আহ্বান জনাইছিল। কিন্তু দুখৰ কথা এই যে এজনো লোক সাক্ষী দিবলৈ উপস্থিত নহ'ল কাৰ্যালয়ত, যিটো সময়ত তেজস্বিতাৰ মৃত্যুক লৈ সমগ্ৰ অসমবাসীয়ে কান্দি উঠিছিল, ছ'চিয়েল মিডিয়া সকলোতে দুখ কৰিছিল। এই সকলো ব্যক্তি এতিয়া সঁচাকৈ কোট গ'ল। সঁচাকৈ তেজস্বিতাৰ মৃত্যুৰ বাবে এয়া তেওঁলোকৰ ঘৰিয়ালৰ চকুপানী আছিল নেকি? এই বিষয়ত আপোনালোকৰ মতামত কি জনাবলৈ নাপাহৰিব।